যোৱা তুমি তাৰ নামটো ভানুপ্ৰিয়া মোৰ গানটা আছে অ' প্ৰিয়া বুলি subscribe তাক লৈ লিখিছিলোঁ কোৱা নাই আজিলৈকে আজি কৈ দিলোঁ ভানুপ্ৰিয়া তুমি হয় মোৰ বন্ধুসকল চ' আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ তোমালোকে চাই যাবা মই দেখুৱাই যাম চ' আজি যোনটো ভিডিঅ' বনাম জুবিন দাৰ ভিডিঅ' তোমালোকে চাই যাবা বহুত ট্ৰেণ্ডিঙত চলি আছে বাবে মই লৈ আনিছোঁ আৰু চ' মোক ইনষ্টাগ্ৰামত সুধিও আছিল আৰু হোৱাটছএপতো এনেকুৱা ভিডিঅ' লাগে তোমালোকে কমেণ্ট কৰিবা যি ভিডিঅ' লাগে মই দি দিম চ' বন্ধুসকল মই দুটা XML দিম এই দুটাত XML পাই যাবা চ' চং ভৱনটো দেখুৱাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাবা তোমালোকে ইয়াত ৰিলিজখিনি আছে ৰিলিজখিনি লিখিব লাগিব চ' আৰু এটা মই দিছোঁ এইটো XML হয় মই দি যাম দেখুৱাই তোমালোকে চাই যাবা চ' চংটো মোৰ ইয়াতে এড কৰাই আছে ইয়াত লিখিব লাগিব অ'ত যোৱা তুমি ইয়াত আছে অ' প্ৰিয়া এটা ফিডবেক দিব লাগিব চ' আৰু এবাৰ শুনি লওঁ মই ইয়াত লিখিব লাগিব ক'ত যোৱা তুমি আহা চ' প্ৰথমতে মই ইয়াত ডুপ্লিকেট ক্লিয়াৰ কৰি ল'ম ডুপ্লিকেট ল'লেহে হ'ব ইফেক্টটো চ' ইয়াত মই কাটি দিছোঁ মই কৰি দিছোঁ বন্ধুসকল যেতিয়া ইয়াত হৈ যাব টেক্সট লিখা তেতিয়া ফটো দিব লাগিব ইয়াত ফটোখিনি মই দি যাম তোমালোকে চাই যাবা জুবিন গাৰ্গৰ ফটো আৰু ফটো লাগিলে পাই যাব অল মিটাৰত লিংক দিয়া আছে পাই যাবা এটা পিকমাৰ্ক ফুল কম্বিনেশ্যন নিদিয়া দিব এটা পিকমাৰ্ক ইয়াত ফটোটো লৈ ল'ব ইয়াত লিখিছে ফুল কম্বিনেশ্যন নিদিয়া ইয়াত দিব আৰু এটা ফটো লৈ ল'ব ফটোটো লৈ যাব লাষ্টলৈকে টানি দিব চ' এই ফটো লগাব লাগিব ফটোৰ ইফেক্ট লগাব লাগিব এইটো লিখা আছে ওৱান ইফেক্ট এইটো কপি কৰি লওঁ আমি কপি কৰি লৈ আনি ইয়াত পেষ্ট কৰি দিম আমি ইয়াত প্ৰথম ফটো যোনটো দেখিছে ইয়াত আমি পেষ্ট কৰি দিম চ' কেনেকুৱা এটা ইণ্টাৰফেচ আহি গ'ল দেখিলে আহি যাব আৰু এটা কৰিব লাগিব ইয়াত কপি কৰি লৈ কিনে বেক যাম কিনে আৰু প্ৰজেক্টত আহিম ইয়াত আৰু এটা কৰি দিওঁ আমি ইয়াত আৰু যোনটো আমাৰ প্ৰথম ইফেক্ট লগাইছিলোঁ জুবিন গাৰ্গৰ সেইটো আমি কপি কৰি ল'ম কপি কৰি লৈ
ইয়াত পেষ্ট কৰি দিম আৰু ইয়াত পেষ্ট কৰি দিম ভিডিঅ'টো কমপ্লিট হৈ গৈছে তোমালোকে আৰু যদি বেলেগ কি ভিডিঅ' বনাবা বিচাৰে বা তেতিয়াহ'লে মোক কমেণ্টতো কৈ দিবা আৰু ইনষ্টাগ্ৰামতো কৈ দিবা মই দি দিম ভিডিঅ'টো কমপ্লিট হোৱাৰ পাছত ইয়াত বনাই দেখা হ'ব চিম্বল ইয়াত ভিডিঅ' যাম চৰ্টবিট আনচাৰ্জ কৰা ইয়াত এক্সপৰ্ট ভিডিঅ' লিখা আছে ইয়াত কৰিম এক্সপৰ্ট হৈ গ'ল আজিলৈ